সমাগত অসমৰ বিধানসভা নিৰ্বাচন আৰু তাৰ ওপৰত চকু ৰাখি আমি ৰৈ আনিছোঁ এক ভিডিঅ'। আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। শিৰোনাম নিৰ্বাচন সন্ধান আৰু আমাৰ স্বাধীনতা। স্বাধীন ৰাষ্ট্ৰ ভাৰতৰ অসম অংগৰাজ্য। অন্যান্য ৰাজ্যৰ দৰে অসমো স্বাধীন আৰু গণতান্ত্ৰিক ৰাজ্য, আৰু এই স্বাধীন ৰাজ্যৰ সৰ্বোচ্চ অধিকাৰেই হ'ল ভোটাধিকাৰ। 18 বছৰ বা তাতোকৈ বেছি বয়সৰ সকলোৱে ভাৰতৰ নিৰ্বাচনত ভোট দিব পাৰে, যদিহে নাগৰিকজন মানসিক ৰোগী নহয়। সময়ৰ গতিশীলতাত পুনৰ 5 বছৰৰ মূৰত আহিছে অসমৰ বিধানসভা নিৰ্বাচন। 3টা পৰ্যায়ত হ'ব লগা এই নিৰ্বাচনৰ বাবে পাৰ্টী, দল, নিৰ্বাচন আয়োগ, প্ৰশাসন সকলো প্ৰায় সাজু। অপেক্ষা মাথো ভোটদানৰ আৰু ফলাফলৰ দিনটোলৈ। নিৰ্বাচনৰ বাবে প্ৰাৰ্থীয়ে হওক, দলেই হওক, চলে বলে কৌশলে নিজৰ পক্ষলৈ ভোট বেছি আনিব অপ্ৰাণ চেষ্টা কৰিছে। ইয়াক পলুফন্দিয়ে হওক, প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই হওক, আবেগ কৰি হওক, কিন্তু আমি ভোটদানৰ আগত সকলোপিনে চালি জাৰি চাব লাগিব, কিয়নো প্ৰয়োজনত সত্ত্বেও আমাৰ মন ভুলাব চেষ্টা কৰে আৰু প্ৰয়োজন শেষ হ'লে পিছপিনৰ পৰা সেই মন ভুলাই তোমাৰ পৰা প্ৰয়োজনীয়তাখিনি আদায় কৰাজনেও চুৰি মাৰিব পাৰে। সেয়েহে ভোটদানৰ আগত প্ৰাৰ্থীগৰাকীৰ বিষয়ে, তেওঁ যদি কোনো দলৰ হৈ খেলিছে, দলটোৰ বিষয়ে জনা প্ৰয়োজন। সকলোপিনে চাই বিবেকে চিন্তা কৰি আপোনাৰ ভোটটো দিয়ক। এসাঁজ ভাত, এডোবাল মতৰ বাবে আপোনাৰ বহুমূলীয়া ভোটটো বিক্ৰী নকৰিব। নহ'লে সেই এসাঁজ ভাত, এডোবাল মদৰ আহাৰ কিস্তি কিস্তিকৈ সোধে মোলে সেই আপোনাৰ ভোটে শাসনভাৰ গোটাই দিয়াজনক দিব সাজু থাকক। আৰু এই এসাঁজ ভাত, এডোবাল মদৰ বাবে যদি আপোনাৰ ভোটটো বিক্ৰী কৰে, তেতিয়া অনাগত 5 বছৰত আপুনি কেইবাৰ ৰাজপথত আহিব লাগিব তাৰ কোনো হিচাপ নাথাকিব। আৰু এই ৰাজপথত প্ৰতিবাদ কৰিব আহি আপোনাৰ পিঠিত কিমান পুলিচৰ কোপ পৰিব তাৰো কোনো হিচাপ নাথাকিব। আৰু যদি আপুনি সেই প্ৰতিবাদ কৰিব নাহি ঘৰতে থাকে, তেতিয়াও কিন্তু আপোনাৰ ওপৰত এক নিৰ্যাতন চলি থাকিব, বস্তু বাহিনীৰ দাম বাঢ়িব অত্যাধিক, হোৱাই নোহোৱাই আপোনাৰ পৰা কৰ গ্ৰহণ কৰিব ইত্যাদি ইত্যাদি বিভিন্ন ধৰণে আপোনাৰ ওপৰত সেই চৰকাৰখনে অত্যাচাৰ কৰি থাকিব। সেয়েহে আমি বিবেক ভোট দিয়াটো দৰকাৰ। আৰু যিজনক আমি জিকাই পঠাম, আমাৰ আপোন
ঠাইখনৰ 5 বছৰৰ শাসন ভাৰ দি তেওঁ বচিত বখৰ আৰু গণতান্ত্ৰিক ব্যৱস্থা আৰু জনগণৰ অভাৱ অভিযোগৰ ওচৰত সদায় দায়বদ্ধ আৰু অত্যন্ত দৰকাৰী, অন্যথা এওঁ গোটেই সমাজৰ প্ৰতি ভয়ংকৰ হ'ব পাৰে, কাঢ়ি নিব পাৰে বা কাঢ়ি নিব চেষ্টা চলাব পাৰে। তেওঁ আপোনাৰ সৰ্ব অধিকাৰ। শেষত সকলো শ্ৰোতাৰ দৰ্শকক এয়ে কওঁ যে বিবেক সুদ্যক সঠিক বাচক গণতন্ত্ৰ বচক ৰাষ্ট্ৰবাচক প্ৰগতিশীল আলিত সুচ দিয়ক আমাৰ অসম। নমস্কাৰ। যদি আপুনি আমাৰ এই ভিডিঅ'টি ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰক, আৰু যদি আপুনি আমাৰ চেনেলটো নতুন হয় তেতিয়া কাষত থকা বেল আইকনটো বজাই দিয়ক। নমস্কাৰ। জয় আই অসম।